আলোকিত অযোধ্যা, দশোদেশে জিলিকিছে ৰাম মন্দিৰৰ গৰিমা। 1100 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈছে মন্দিৰ। এই মন্দিৰ নিৰ্মাণত কোন চেলিব্ৰিটিয়ে আগবঢ়াইছে কিমান অৰিহণা? মুক্ত হস্তে দান কৰিছে অক্ষয় কুমাৰ, অনুপম খেৰ, হেমা মালিনীকে ধৰি একাধিক চেলিব্ৰিটিয়ে। গেৰুৱা শিবিৰৰ ঘনিষ্ঠ অক্ষয় কুমাৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতেও সু সম্পৰ্ক খিলাৰী অক্ষয় কুমাৰৰ। উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পাছত মন্দিৰ নিৰ্মাণৰ যুঁজাক কৰোঁতেই মন্দিৰ সমিতিক অক্ষয় কুমাৰে দান কৰিছে বুজন পৰিমাণৰ ধন। কিন্তু দানৰ পৰিমাণ ৰাজহুৱা কৰিবলৈ নাৰাজ অভিনেতাগৰাকী। ৰাম মন্দিৰ নিৰ্মাণৰ বাৰম্বাৰ দাবী উত্থাপন কৰা আন এগৰাকী অভিনেতা অনুপম খেৰ, মন্দিৰ নিৰ্মাণত ৰাম লিখা ইটা অৰ্পণ কৰিছে বৰ্ষীয়ান অভিনেতাগৰাকীয়ে। নিজে কাশ্মীৰী পণ্ডিত, তেওঁ কাজেই পূৰ্বপুৰুষক শ্ৰদ্ধা জনাই ৰাম মন্দিৰলৈ এই অনুদান অনুপম খেৰৰ। মথুৰাৰ সাংসদ বলিউডৰ বৰ্ষীয়ান অভিনেত্ৰী হেমা মালিনী, ৰাম মন্দিৰ নিৰ্মাণত তেখেতেও দান কৰিছে বিপুল অংকৰ ধন। কিন্তু অক্ষয় কুমাৰৰ দৰে দানৰ পৰিমাণ প্ৰকাশ কৰাত অনিচ্ছুক হেমা মালিনী। কেৱল বলিউডেই নহয়, ৰাম মন্দিৰ নিৰ্মাণত মুক্ত হস্তে দান দিছে দক্ষিণৰ বহু চেলিব্ৰিটিয়ে। এই ক্ষেত্ৰত অভিনেতা পৱন কল্যাণে আগবঢ়াইছে 30 কোটি টকাৰ সাহাৰ্য। প্ৰাক্তন ক্ৰিকেটাৰ তথা বৰ্তমানৰ সাংসদ গৌতম গম্ভীৰে মন্দিৰ নিৰ্মাণৰ বাবে আগবঢ়াইছে 1 কোটি টকাৰ সাহাৰ্য। ৰামৰ চৰিত্ৰৰে সৰু পৰ্দাত আত্মপ্ৰকাশ কৰা গুৰমিত চৌধুৰীয়ে আগবঢ়াইছে বুজন পৰিমাণৰ ধন। টেলিভিশ্যনৰ আন এজন জনপ্ৰিয় তাৰকা মুকেশ খান্নাই নিৰ্মাণৰ পূৰ্বেই কমিটিলৈ আগবঢ়াইছিল 1,11,111 টকাৰ চেক। 1100 কোটি টকীয়া ৰাম মন্দিৰ নিৰ্মাণৰ বাবে ধনৰ পৰিমাণ ৰাজহুৱা নকৰিলেও আন বহু চেলিব্ৰিটিয়ে মুক্ত হস্তে আগবঢ়াইছে বুজন পৰিমাণৰ অৰ্থ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।